Hi friends, swagatam mor YouTube channel Himaxi dekala. Aro eya matro komolotonor pora ulaisu. Tai aro ki korim? Pora khona gote gusai dilu. Gusai di ki sam bahirot khodai ki soli ase ratipuar pora rati loke khirki kon khulile gomtu pae ratipua uthar pora rati khuar loke borkhun rati khuar pora ratipua uthar loke kebol bor. Kun borkhun aro borkhun. Huni huni sai sai dekhi dekhi amoni lagi goise aru bohutore bohut thai bohut kosto hoise karon banpani hoi goise saiu phale pani joma lagi goise tharakhar borokhunot saiu phale pani pani obostha ahomot pura tharakhar borokhun cholise aru ei banpanie bibhinno thai bohut bohut beshi harhasti kori pelaise thakibo khabo বহুখিনি অসুবিধাৰ সন্মুখীন হৈছে তেওঁলোকে যেহেতু বৰখন কমাৰ নামে নলয় পানী বাঢ়িয়ে গৈ আছে যিবিলাক ঠাইত আমি সৰুৰ পৰা পানী হোৱা দেখা নাছিলোঁ সেইবিলাক ঠাইতো এই বছৰ বহুত মানে পানী উঠিছে বানপানী হৈ গৈছে বছৰে অসমৰতো বহুত ঠাইত বানপানী হয় কিন্তু এই বছৰ মানে কিছুমান নোহোৱা ঠাইতো অকমান ওখ ঠাইতো পানী উঠিবলৈ পাইছে গতিকে বহুত বেছি ভয়ংকৰ পৰিস্থিতি হৈছে এবাৰ আৰু এতিয়া মই উঠি চোতালখন চাওঁচোন কিমান পানী জমা হৈ আছে আমাৰ চোতালতো মানে পানী জমা হয় এয়া এতিয়া অলপ কমি আছে কিন্তু বৰষুণটো জোৰে দিলে আৰু অলপ বেছি হৈ যায় আকৌ অকণমান পিছত শুকাই আহে আকৌ এতিয়া এইখিনি মানে পানী আছে আমাৰ এইখিনি চোতালত পানী জমা হোৱাটো স্বাভাৱিক কিন্তু যিসকলৰ ঘৰ দুৱাৰ ডুবি গোটেই অঞ্চলটো ডুবিছে তেওঁলোকৰ কথা সঁচাকৈ ভাবিলে খুব ভয় লাগে উঠি খুব কম পানীৰে মই এতিয়া ব্ৰাছ কৰি লওঁ কাৰণ হয়তো বহুতে পানী ডুবিও খাবলৈ পোৱা নাই গতিকে ইমান পানী ৱেষ্ট কৰাটো বেয়া কথা আৰু বৰষুণ এতিয়াও কিনকিনকৈ দিয়ে আছে খুব কমকৈ 4-5 মিনিটহে বন্ধ হয় বৰষুণটো ইহঁতেনো আকৌ কি জানে ক'ত বৰষুণ ক'ত বানপানী ক'ত কি বৰষুণ দিলে আৰু ভালে পায় স্কুল যিহেতু বন্ধ দিছে আৰু বানপানী বুলি জানে কিন্তু সেইখিনি অনুভৱটো কৰিব নোৱাৰে গতিকে আৰু ঘৰত থাকি আমনি পায় কাৰণে বাৰে বাৰে অহা যোৱা কৰি থাকে কেইবাৰ হ'ল আহ যা কৰা 3 বাৰ চাই 3 বাৰ কিন্তু এই বাৰে বাৰে হা চেণ্ডেল পৰিল চেণ্ডেল উঠাওঁ কি লগ নেকি মই সেইকাৰণে চেণ্ডেল উঠাব লাগে ইফাল সিফাল পানীয়ে পানী আহ যা কৰিব ইটাৰ দলং গা ধুই ললোঁ আৰু কাপোৰ সলাই থৈ দিছিলোঁ পুনৰ আগৰ কাপোৰ পিন্ধি ললোঁ কাৰণ কিমান আৰু জমা কৰি থাকিম আৰু কিমান কাপোৰ ইতিমধ্যে এটা কাপোৰ মস্ত ডাঙৰ ডোম জমা হৈ গৈছে ধুবলগীয়া কাপোৰ কাপোৰৰ ডোম এটা আৰু লগতে এই চাৰ্ট পেকেট থৈ দিছোঁ পৰা ৰ'দ দিলে থৈ দিওঁ হোৱাটছএপ ষ্টেটাছত পানী ফেচবুক ষ্টেটাছত পানী টিভিত পানী চাৰিওফালে পানী পানী আৰু পানী বৰষুণৰ মাজতে অকণমান টাউনত গৈ আহোঁ সৰুকৈ এটা কাম আছে চাৰিআলি টাউনত আছোঁ এতিয়া বৰষুণ বেছি নাই কিনকিনকৈ হ'লেও অলপ অলপ পৰি আছে আমাৰ ইয়াৰে ৰাস্তা কিন্তু পানী চানী উঠা নাই ইয়াৰে অকণমান আগত বহুত ঠাইত পানী হৈছে মেইন ৰাস্তাৰ ওপৰেদিও আনকি বহুত বেছি পানী বাঢ়ি গৈছে আৰু তাকে ভাবিছোঁ অকণমান চাই আহোঁগৈ থাকিব পৰা নাই মানে চাব মন গৈছে যাব বেয়া লাগিছে এনেকুৱা এয়া নদীৰ পানী কিমান ওপৰলৈকে উঠি আহিছে আৰু এই ৰাস্তাৰ কাষৰ পথাৰৰ পানীবোৰ পৰা উঠি আহিছে সকলো দোকান বন্ধ ইয়াত কিন্তু জালৰ দোকানখন খোলা পাইছোঁ মাত্ৰ আৰু ইয়াত দুৱাৰ মুখতে ঘৰৰ এনেকৈ মাছ মাৰি আছে খুৰীবিলাকে এইখিনি ঠাই চাওকচোন পানী বাঢ়িছে মাছ মাৰি আছে পানীৰে পাৰ নেদেখা হৈ গৈছে আমি এনেকৈ গৈ আছোঁ যদি একো অসুবিধা নহয় আমি আগলৈকে যাম বুলি ভাবিছোঁ বাটটো
পানী হৈছে বহুত আৰু সমানে মানুহবিলাকে জাল লৈ মাছো ধৰিছে ইয়াত বেয়া বুলি কি ক'ম মানে কৰিবনো কি তেওঁলোকে ঘৰবিলাকতো গোটেই পানী ভৰ্তি হৈ গৈছে খাবলৈ শাক চব্জিও নাই গতিকে আৰু মাছ মাৰিছে খাইছে তেনেকৈ হয়তো ভাতখিনি আৰু ঘৰত আৰু থাকিবলৈ ঠাই নাই তেনেকুৱা ধৰণৰ মই ভাবিছোঁ আৰু তেনেকুৱাকৈ ৰাস্তাবিলাক চাওক কেনেকুৱা হৈ গৈছে এনেকৈ মানুহে অহা যোৱা কৰি আছে মানে ভালদৰে চাই ল'ব লাগে কোনফালে বেছিকৈ দ হৈ আছে নহ'লে মানে গাড়ীখন বা বাইকখন সোমাই যাব পাৰে গতিকে ভালদৰে চাই লওঁ হয় য'ত পানী বেছি ত'ত মানুহ বেছি মানে মাছ মৰা মানুহ বেছি আৰু চোৱা মানুহো বেছি কৰিও থাকিব কি ঘৰততো পানী উঠিছে সেইকাৰণে এনেকৈ মাছ চাই পৰিছে পানী চাই পৰিছে চাগে মাত্ৰ কথা হ'ল অলপ সাৱধানে থাকিব লাগে যিহেতু পানীৰ যি প্ৰকোপ আৰু এয়া চাওকচোন গাড়ীত এনেকৈ চালে গম পায় কিমান বেছি ধান এইখিনি জেগা দূৰৰ পৰাই দেখিছোঁ পানী ইমান বহুত বেছি হৈছে আৰু মানুহো একদম বহুত বেছি গোট খাই আছে এইখিনি ঠাইত ঠাইখিনিৰ পৰা মাছ মাছ ওলাই গৈছে চাৰিওফালে কেৱল পানী আৰু জাল মাছ মৰা মানুহ ইয়াত সকলোতকৈ বেছি পানী জমা লগা দেখিছোঁ বহুত বেছি পানী আছে একদম চাৰিওফালে ভৰ্তি হৈ পৰিছে আৰু মানুহো সিমানেই আছে বহুত মানুহ মাছ মৰা চাব অহা গোটেই বহুত বেছি হৈছে এইখিনি না এইখিনি ঠাইত অকণমান নামি দিছোঁ ঠাইখিনিত নামা ইমান এটা ভয় নাই সেইকাৰণে অলপ নামি চাইছোঁ মানুহখিনি খিনিত বেছিখিনিৰ পৰা মাছ মৰাত ব্যস্ত আৰু এক প্ৰকাৰ মাছ মাৰিয়ে তেওঁলোকে সময়টো অতিবাহিত কৰি আছে মাত্ৰ একো বিপদ হ'ব নালাগে সেয়ে কথা ঘৰবিলাকো হয়তো পানীৰে ডুব গৈ আছে বহুতে ইয়াত মাছ মৰা চাব আহি আছে কিছুমানে কিনিও লৈ গৈছে মাছমৰীয়াবিলাকৰ পৰা কিনিও লৈ গৈছে সেইখিনি ঠাই অলপ ওখ তাতে গৈ আমি অলপ ৰখিম অলপ মাছ চাই যাওঁ মাছ মৰা কোনে কিমান মাছ পাইছে এইখিনি ঠাইত মানে চাৰিওফালে কেৱল পানী এনেকুৱা গতিত মানে বৃদ্ধি পাইছে চাৰিওফালে কেৱল পানীয়ে দেখিব আপুনি আৰু লগতে জাল লৈ লৈ মাছ মৰা মানুহ এনেকুৱা মানে পৰিস্থিতি চাওকচোন ৰাজপথবিলাক কেনেকৈ পানীৰে পৰিপূৰ্ণ হৈ গৈছে বেটাৰী ৰিক্সাত জালৰ কাৰণে বাঁহ উঠাই লৈ গৈ আছে সেইখন ঘৰ চাওক পুৰা ডুব গৈছে খুব বেয়া লগা আৰু এয়া এওঁলোকৰো আৰু এয়া চাহৰ গুৰিবিলাকত গোটেই পানী জমা লাগি আছে এনেকৈ বোলে বহুত দিন পানী জমা লাগি থাকিলে গছবিলাক মৰেও গতিকে সোনকালে শুকালে ভাল আৰু বৰ মস্ত এটা লাগিলে এওঁ আকৌ আৰম্ভ কৰিব এতিয়া ৰাস্তা কোনখিনি আছিল আৰু ৰাস্তাৰ ছাইডৰ পথাৰ কোনখিনি আছিল একদম
চিনি নোপোৱা হৈ গৈছে তলতে নামি আছে মাছ খাবই আহিও ইমান ডুবি ডুবি চাফা কৰি আছে সিহঁতৰ দেখোন জ্বৰে হৈ যাব মেইন ৰাস্তা ইছ ইমান এনেকে জাবৰ চাফা কৰি আছে ভয় লাগি যায় আমি এতিয়া ঘৰলৈ উভতি গৈ আছো বৰষুণটো ৰখক আৰু পৰিস্থিতিটো পুনৰ আগৰ দৰে হওক তাৰে কামনা কৰি আমি গৈ আছো তেওঁলোকে ভেলত পাৰ হৈ আছে আৰু সেয়া আছিল দুদিন আগৰ পানী চাৰিওফালে বানপানীৰ পৰিৱেশ আৰু ভিডিঅ'টো মই আপলোড কৰিব পৰা নাছিলোঁ কাৰণ বৰষুণৰ কাৰণে কাৰেণ্টটো খুব ডিষ্টাৰ্ব দি আছিল কিছুমান ঠাইততো নাছিলেই কিন্তু আমাৰ ইয়াত আছিল যদিও খুব কম সময়ৰ কাৰণে আহিছিল যাৰ কাৰণে ফোনত চাৰ্জ ৰাখিব লগা হৈছিল গোটেইটো শেষ কৰিতো ভিডিঅ'টো আপলোড দিব নোৱাৰোঁ এডিট কৰিব পৰা নাছিলোঁ গতিকে এতিয়া এডিট কৰিলোঁ আৰু আজি আপলোড দিম আপোনালোকে চাইছে বুলি মই ভাবিছোঁ যিহেতু ভিডিঅ'টো শেষৰ অংশ এইখিনি আৰু দুদিন পিছত আজি ৰ'দটো ওলাইছে দেখাৰ পিছত এয়া আজি আকাশখন ফৰকাল হৈছে কিবাকৈ ৰ'দটো ওলাইছে আৰু সেয়াই হওক বানপানীত যিসকলৰ হাৰাশাস্তি হৈ আছিল তেওঁলোক শিবিৰৰ পৰা উভতি নিজ ঘৰখনলৈ গৈ সকলোবোৰ ঠিক কৰি লৈ আকৌ স্বাভাৱিক জীৱনলৈ ঘূৰি আহক গতিকে সেয়াই আৰু সকলোবোৰ আগৰ দৰে হওক আৰু এতিয়া যেতিয়া ৰ'দটো দিছে পানীবোৰ অলপ শুকাইছে পুনৰ এয়া মাছ ধৰাত লাগি গৈছে এটা মই লৈ যাওঁতে নিও না এইটো এটা এইটো এটা এইটো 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 এটা এইটো এইটো অ চিন্দানা মৰা এইটো বহুত নাই গতিকে এয়া মই মাছ চাই আছোহি চালে ধৰিব মন যায় বাৰু আপোনালোকে যাওক চাওকে ধৰক বতৰটো ভাল হৈছে যিহেতু পৰিস্থিতিবোৰ আগৰ দৰে সুন্দৰ হৈ পৰিব